হেল্ল' ফ্ৰেণ্ডছ, গুড মৰ্ণিং। মই জাষ্ট উঠিলোঁ টোপনিৰ পৰা আৰু এতিয়া বাজিলে 8টা বাজি গ'ল, মানে জাষ্ট আৰু এতিয়া উঠিলোঁ। আৰু উঠি মানে ভাবিলোঁ ৰাতিপুৱাৰ পৰা এটা ব্লগ বনাই দিওঁ, কাৰণ বহুত দিনৰ পৰা ব্লগ বনোৱা নাই তেনেকৈ ভালকৈ। আৰু আজি মই সপোন দেখিছিলোঁ কি যে, মানে কালি ৰাতি সপোন দেখিছিলোঁ যে ব্ৰহ্মপুত্ৰ ৰিজৰ্টত গৈছোঁ, গৈ পেলাই তাত ব্লগ বনালোঁ। মানে মোৰ এটা মানে ইচ্ছা আছিলে ব্ৰহ্মপুত্ৰ ৰিজৰ্টত গৈ এটা ব্লগ বনাম বুলি। ছ' মোৰ ফ্ৰেণ্ডক বহুতক কৈছিলোঁ যাম বুলি, কিন্তু সেয়া নহ'ল। এতিয়া কেতিয়া এইবিলাক, এইটো বছৰটো নহ'বই, কেতিয়া হয় নাজানো। বিৰাট সপোন দেখিছিলোঁ ব্ৰহ্মপুত্ৰ ৰিজৰ্টত গৈ হাতী তাতে উঠি পেলাই ব্লগ বনাইছোঁ। ছ' উঠি পেলাই দেখিলোঁ সপোন আছিল, বিৰাট দুখ লাগিলে। ছ' ভাবিলোঁ এনেই ঘৰতে এটা ব্লগ বনাওঁ, ডেইলি ব্লগৰ নিচিনা এটা ব্লগ বনাওঁ। সেইকাৰণে ৰাতিপুৱা উঠি পেলাই ষ্টাৰ্ট কৰি দিলোঁ। এতিয়া মই বিচনাতে আছোঁ, এতিয়া উঠাই নাই, ব্ৰাছো কৰা নাই, চাহো খোৱা নাই, একো খোৱা নাই, আঁঠুৱা লাগিয়ে আছে। জাষ্ট উঠিলোঁ, ভাবিছোঁ ব্লগটো ষ্টাৰ্ট কৰি দিওঁ আপোনালোকৰ কাৰণে, কিবা কিবি দেখুৱাম আজি দিনটো, কি কি কৰোঁ কি কি নকৰোঁ দেখুৱাম। আৰু মই চবতকৈ ইণ্টাৰেষ্টিং বস্তু এটা দেখুৱাম, আপোনাৰ কওঁ। চুলিবিলাক মোৰ বিৰাট ডাঙৰ হৈছে, আপোনালোকে দেখিছিলে ব্লগবিলাকত। ছ' এতিয়া যিহেতু মানে চুলি দোকান বন্ধ হৈ আছে আৰু নাপিতকো মানে তেনেকৈ মাতি ভয় লাগে, সি ক'ত যায় ক'ত নাযায়। ছ' কালি নিজে কাটিলোঁ চুলি, চাওক। আৰু মোৰ যোনটো মেচিন আছিলে, মেচিনটো বেয়া হৈ আছিল, মানে চুলি কটা মেচিনটো বেয়া হৈ আছিল, মানে সেইকাৰণে মেচিন ইউজ কৰিব পৰা নাই, নিজে কেঁচিৰে কাটিছোঁ, কোনো কাৰো হেল্প লোৱা নাই। চাওক, আৰু কমপ্লিট পিছপিনেখনো কাটিছোঁ, চাওক আপোনালোকে এতিয়া কেনেকুৱা লাগে। সেই হিচাপত মই নিজে কাটিছোঁ, মই যেনেকৈ কাটিছোঁ সদায়, মই যেনেকৈ সদায় ৰেগুলাৰ কাটোঁ তেনেকুৱা ষ্টাইলতে মই কাটিছোঁ চুলিখিনি। ছ' এতিয়া আপোনালোকে ক'বচোন কেনেকুৱা কাটিছোঁ, কমেণ্ট কৰি ক'বলৈ নাপাহৰিব। আৰু যদি ভাল কাটিছোঁ তেতিয়াহ'লে নাপিত হ'ব পাৰিম বুলি ভাবিছোঁ। আৰু আপোনালোকে যদি ভাবে যে ভাল কাটিছোঁ তেতিয়াহ'লে নাপিত হ'ব পাৰিম বুলি ভাবিছোঁ লকডাউন খুলিলে। আৰু লকডাউন খুলিলে চবতকৈ বেছি ইনকাম হ'ব চুলি কটা নাপিতৰ, কাৰণ নাপিতত তাতে ইমান মানুহে চুলি কাটিব যাব, দাড়ি কাটিব যাব নহয়, মানে কম ভাবিব নোৱাৰি মানে, কাৰণ গোটেইৰে চুলিবিলাক ডাঙৰ হৈছে, দাড়িবিলাক ডাঙৰ হৈছে, ঘৰত কাটিব বহুতে পৰা নাই। ছ' এতিয়া ব্লগ বাকীখিনি ব্লগ আৰম্ভ কৰোঁ, ময়ো উঠোঁ, কি কি কৰোঁ আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিম। ছ' ব্লগ চাহ খোৱা, ব্ৰেকফাষ্ট হৈ গ'ল, আৰু বৰ্তমান ভাবিছোঁ অকণমান প্লেণ্টছখিনি অকণমান ঠিক চিক কৰোঁ। মই যিহেতু ইনড'ৰ প্লেণ্টছ বহুত ৰাখোঁ, প্লেণ্টছ লাভাৰ হয় আপোনালোকে বহুতে জানে। আৰু এতিয়া মই এটা বস্তু আপোনালোকক দেখুৱাই আছোঁ যে মানি প্লেণ্ট আপোনালোকৰ বহুতৰে ঘৰত আছে, বহুতৰে ঘৰত থাকে, এইটো বস্তু কমন হয়। আৰু মই যিহেতু ইণ্টেৰিয়ৰ ডিজাইনাৰ হয়, মোৰ বাস্তুশাস্ত্ৰৰ মোৰ নলেজ আছে মোৰ। ছ' এই মানি প্লেণ্টটোক মই এটা সৰু এটা কথা কওঁ, মানি প্লেণ্টটো একচুৱেলি বহুতে ঘৰৰ বাহিৰত ৰাখে, কিন্তু ঘৰৰ ভিতৰত ৰাখিলে মানে বেছি সুফল হয়। আৰু ঘৰৰ ভিতৰত যদি আপোনালোকে মানি প্লেণ্ট ৰাখিব বিচাৰিছে, তেতিয়াহ'লে আপোনালোকে ৰাখিব কি, পূব আৰু দক্ষিণৰ যোনটো চুক হয়, মানে ঘৰৰ যোনটো পূব আৰু দক্ষিণৰ যোনটো চুক হয় সেইটো অগ্নিকণ বুলি কয়। সেই অগ্নিকণৰ ঠাইত এই মানি প্লেণ্ট আপোনালোকে ঘৰৰ ভিতৰত ৰাখিব, তেতিয়া আপোনালোকে ধন সম্পত্তিৰ ক্ষেত্ৰত আপোনালোকে বেছি মানে ভাল ফল এটা আপোনালোকে পাব বুলি মই ভাবোঁ। ছ' এতিয়া মই এটা সৰু এটা বাস্তু নলেজ দিছোঁ। ছ' ব'লক এতিয়া বাকী কামখিনি কৰোঁ। এতিয়া ছ' অকণমান প্লেনিঙৰ চেঞ্জ কৰিলোঁ, মানে মই যেতিয়া প্লেণ্টছটো ঠিক কৰিব যাব ওলাইছিলোঁ, মানে চাফা কৰিব যাব ওলাইছিলোঁ, তাৰ ওচৰত মই এটা বস্তু দেখিলোঁ। এয়া হ'লে চাওক, আমুল পনীৰৰ টেমা আপুনি দেখা পাইছে। পনীৰ খালে এইটো বস্তু মানে পেলাবৰ কাৰণে তাত থৈ দিছে ওচৰত। ছ' মই অকণমান মানে ভাবি চিন্তি ওলালোঁ যে এইটো বস্তু মই মানে পট হিচাপে বনাম, একো মানে ৰিনোভেট নকৰোঁ এইবিলাক বস্তু, এইবিলাক বস্তু এনেকৈ থাকিব, এনেকৈ থাকি পেলাই মই এইটো পট বনাওঁ। ছ' মই আপোনালোকক আজি দেখুৱাওঁ যে এইটো বস্তু পট কেনেকৈ বনাই মই বেলকনিত ৰাখোঁ, এইটো বস্তু আজি দেখুৱাওঁ। প্লেণ্টছটো মই কালি চাফা কৰিম। ছ' আজি এইটো দেখুৱাওঁ, এতিয়া কেনেকৈ কৰোঁ মই আপোনালোকক এইটো যে মই দেখুৱাই যাওঁ, আপোনালোকে চাই যাওক। আপোনালোকে নিশ্চয় এইটো বস্তু ঘৰত ফল মানে ইউজ কৰিব পাৰিব আৰু। এতিয়া আপোনালোকে এয়া চাওক, এইটো যে মই ফুলৰ টাব বনাম বুলি ক'লোঁ, তাৰ কাৰণে কি কৰিব লাগিব, ইয়াৰ তলত যিহেতু ফুটা নাই, মানে যোনটো মানে তলত ফুটা কিয় থাকে, চাপ'জ আমি ইয়াত ফুল ল'লোঁ, ইয়াত পানী দিলোঁ, এক্সট্ৰা যোনখিনি পানী থাকে তলেদি ওলাই যায়, প্ৰত্যেক টাবৰ তলত থাকে, সেয়া এইকাৰণে দিয়ে যাতে প্লেণ্টছটো মানে মৰি নাযায় বেছি পানী হ'লে। ছ' ইয়াতো যিহেতু ফুটা নাই, ছ' মই ফুটাটো কৰিম। ছ' তাৰ বাবে মই কি কৰিছোঁ, এইটো বস্তু এনেকৈ ওলোটাই ল'লোঁ, এনেকৈ গজাল এটা লৈছোঁ, গজাল এটা লৈ পূৰা সমাজত মই হাতুৰি এটা লৈছোঁ, হাতুৰি দি মই কোবাই এয়া চাওক, এয়া হৈ গ'ল ফুটাটো, কিমান ইজিলি হৈ গ'ল ফুটা এইটো। এতিয়া আমি কি কৰিম, যদি ডাইৰেক্ট ইয়াত যদি মাটি দিওঁ তলেদি ওলাই যাব, ছ' ইয়াত এটা আমি পাথৰ থৈ দিম। ছ' পাথৰটো কেনেকৈ দিম কি কথা মই গোটেইখিনি আপোনালোকক দেখুৱাই আছোঁ, আপোনালোকে চাই যাব। ৰ'ব ৰ'ব, মই এটা আপোনালোকক কথা দেখুৱাওঁ, এই যে আপোনালোকে দেখিছে ব্ৰেন চেন এইবিলাক যদি থাকিলে, যদি আপোনালোকে ভাবে যে বেণ্ডকৰিণ দেখিবলৈ ভাল নালাগে, ছ' আপোনালোকে কি কৰিব, এনেকৈ পেপাৰ টেপ এইবিলাক কয়, ছ' এনেকুৱা পেপাৰ টেপ আপোনালোকে কিনি আনিব পাৰিব, নাইবা ইয়াতো কাগজ লগাব পাৰে, নিজৰ কথা। মই যিহেতু পেপাৰ টেপ আছে, মই এইটো কাগজৰ টেপ হয়, কমপ্লিট কাগজৰ টেপ, এই কাগজৰ টেপটো মই এতিয়া ইয়াৰ ওপৰত লগাই দিম। ছ' কেনেকৈ লগাই দিম কি কথা আপোনালোকে চাই লওক।
দেখিছে মই তো কভার কৰি ললো আৰু মই ভাবিলো কি যে যেটো কভারে কৰিলো একেবাৰে কালারটো কৰি দিও সো মই কালার কৰি দি বেলকনিত লৈ যাও সো চাই থাকক এটা মই এইটো কালার চুজ কৰিলো সব এটা মই এইটো ডিম হনকালে কৰো চাই থাকক মই যেটো ইয়াত মানে কাগজ মারিছো সো কাগজৰ কাৰণে ধুনিয়াকৈ ইয়াত কালারটো আটকিব যদি মই কাগজ নামারিলো হয় ইয়াৰ ওপৰ কালারটো কিন্তু নাথাকিল হয় সো এইটো হল সৰু এটা ট্রিক এয়া চাওক এইটো বস্তু ড্রাই হৈ গল এটা ভাবিছো আৰু অকণমান সৰু সৈতে ডেকোরেশন কৰি দিও চাই লওক আপোনালোকে যেতিয়া মই বেলকনি লগাব গলো ব্ৰেন চেন যেতিয়া মানে থাকিলে তেতিয়া মানে অকণমান ভাল নালাগিলে দেখাত পেলা মানে প্লেন্সৰ লগত মানে অকণমান চুট নকৰিলে মই এইটো বস্তু লৈ আনি ভাবিলোঁ অকণমান ডেকৰেট কৰোঁ বেছি ডেকৰেট নকৰিলোঁ কাৰণ বাহিৰত থাকিব যিহেতু ভিতৰত থাকিলে অকণমান ভালকৈ ডেকৰেট কৰিলোঁ হয় মানে যিহেতু বাহিৰত থাকিব অকণমান ইমান এটা বেছি ডেকৰেট নকৰিলোঁ চ' এনেকৈ ডেকৰেট কৰিলোঁ এতিয়া এইটো বস্তু লগাওঁ আৰু কেনেকৈ লগাওঁ আপোনালোকক দেখুৱাই যাম চ' ব'লক এইটো লগাই যাম আপোনালোকে চাই থাকক এইটো বান্ধিবৰ কাৰণে মই আপোনাৰ তাৰ ইউজ কৰিছোঁ মানে যোনটো আমাৰ এলুমিনিয়ামৰ তাৰ হয় সেইটো ইউজ কৰিছোঁ চ' চাই থাকক চ' এয়া চাওক এয়া মই ধুনীয়াকৈ ইয়াত বান্ধি দিলোঁ কাৰণ এইটো বস্তু বাহিৰত পৰি নাযাব ইয়াত ধুনীয়াকৈ ইয়াত থৈ দিছোঁ এতিয়া ইয়াত ধুনীয়াকৈ মই প্লেন্সটো ৰুম আৰু কেনেকৈ ৰুম চাই থাকক এতিয়া মই এইটো পাথৰ এটা লৈছিলোঁ কাৰণ এই যোনটো ফুটা আছে ফুটাতে আমাৰ মাটি ওলাই যাব চ' পাথৰটো তলত দি দিছোঁ পাথৰটো জাগাত পৰা নাই দেখিছে ধুনীয়া শালা লৈছোঁ শালা লৈ একদম পাথৰটো মই এতিয়া একদম ফুটাটোত থৈ দিছোঁ দেখিছে ফুটাটো এতিয়া ব্লক কৰি দিল এতিয়া সেই ফুটাটো মানে যেতিয়া পাথৰ থাকিব পাথৰটো তলেদি পানীটো নিগৰি যাব ইয়াৰ ওপৰত এতিয়া মই মাটি দিম চ' যোনটো ডেইলি ব্লগছ হয় ডেইলি ব্লগছটো বনোৱা ইমান ইজি নহয় ৰেগুলাৰ এনি টাইম ব্লগছটোৰ নামতে লাগি থাকিব লাগে তথাপি মই চেষ্টা কৰিছোঁ অকণমান আপোনালোকক দেখুৱাবলৈ আৰু মই বৰ্তমান আহিছোঁ টেৰেছত মানে টেৰেছৰ পৰা মই জাষ্ট এটা সৰু কাটিং লৈ যাম মানে সৰু প্লেন্সৰ মানে মই একচুৱেলি এইটো বস্তু আউটডোৰ প্লেন্সো হয় বহুত ৰদ দিছে একচুৱেলি সেইকাৰণে ভালকৈ পোহৰটো অহা নাই চ' মই কাটিম কোনটো প্লেন্স মই কাটি লগাম সেইটো বস্তু মই আপোনালোকক দেখুৱাই আছোঁ আপোনালোকে চাই থাকক এইটো প্লেন্স আছে নহয় এইটো প্লেন্স গোটেই ঘৰত থাকে এতিয়া এইটো প্লেন্স মই ইয়াৰ যি এইবিলাক বস্তু ধুনীয়াকৈ কাটিং কৰিব পাৰে চ' ইয়াৰে কাটিংটো লৈ পেলাই মই ভিতৰত সোমাই যাম আৰু এইকাৰণে এখন ব্লেড আনিছোঁ এই ব্লেডখনেৰে মই কাটিং কৰিম চ' ইয়াত ল'ব লাগিছোঁ মই কাটিংটো কৰি লওঁ অকণমান চাই আগত আহিছোঁ চাওঁ এইবিলাক কাটিং কৰোঁতে চাব লাগিব য'ত মানে অকণ শিপাটো ওলাই থাকে সেইবিলাক কাটিং কৰিব লাগে মই বিচাৰি আছোঁ এতিয়া ইয়াৰে মই কাটিংটো ল'লোঁ কাটিংটো লৈ এতিয়া মই ভিতৰত যাওঁ লগাওঁ লগাই আপোনালোকক দেখুৱাই আছোঁ চব পলক এয়া চাওক প্লেণ্টেশ্যন হৈ গ'ল লগালোঁ এতিয়া ইয়াত চবতকৈ ইম্পৰ্টেণ্ট বস্তু হ'ল পানী এতিয়া পানী দিব লাগিব কাৰণ পানী নিদিলে এইডাল গোটেই মৰি থাকিব চ' পানী পানী অকণমান ইয়াত যিহেতু আজি ফাৰ্ষ্ট ৰুইছোঁ মানে নতুন পানীটো অকণমান বেছিকৈ দিব লাগিব ইয়াত গ'ল পানী তলেদি নিগৰি আহিছে চাওক তলেদি নিগৰি আহিছে মই য'ত ফুটা কৰিছিলোঁ ফুটাদি নিগৰি আহিছে পানী এইবোৰ চ' মানে হৈ গ'ল ৰেডি ফ্ৰেণ্ডছ লকডাউন যেতিয়া দিলে তাৰপিছত আমি বহুত খেতি কৰা ষ্টাৰ্ট কৰিলোঁ আৰু এতিয়া মই আপোনাক দেখুৱাম ৰ'ব কি কি লাগিছে খেতিত বহুত খেতি কৰিছোঁ এইকেইদিনত আগতে একচুৱেলি ইমান কৰা নাছিলোঁ অলপ অলপ কৰিছিলোঁ এতিয়া ইমান কৰিছোঁ চ' ধুনীয়াকৈ হৈছে কাৰণ টাইম দিয়া হৈছে চ' মই এতিয়া আপোনালোকক দেখুৱাম কি কি হৈছে আপোনালোকে চাই থাকক এয়া চাওক এয়া হ'ল কেপচিকাম সেয়া লাগি আছে চাওক আপোনালোকে চ' ফ্ৰেণ্ডছ এনেদৰে জীৱনটো চলি গৈ আছে মই যিমান হ'ব আপোনালোকক মানে দিনটোৰ ব্লগ সৰুকৈ এটা দেখুৱাবলৈ চেষ্টা কৰিছোঁ কাৰণ যিহেতু মানে
ৰাতি সপোন দেখিলোঁ ব্ৰহ্মপুত্ৰ ৰিজৰ্টত যোৱা যাব নাপালোঁ চ' ভাবিলোঁ আজি ঘৰতে সপোনটো পূৰণ কৰোঁ এনেদৰে ঘৰতে চলাইছোঁ জীৱনটো আৰু এতিয়া মানে অকণমান টেৰাছত আহিছোঁ টেৰাছত আহি অকণমান ছানছেট চাই আছোঁ এয়া ফকাছত অহা নাই তথাপিও মই দূৰৰ পৰা দেখুৱাইছোঁ আপোনাক সেয়া চাওক ছানছেট চাই আছোঁ ছানছেট চাই পেলাই অকণমান তলত যাম চাহ খাম তাৰপিছত আকৌ যিমান সম্ভৱ মই দেখুৱাবলৈ চেষ্টা কৰিম দিনটোত কি কৰি আছোঁ কি আছোঁ চ' আপোনালোকে চাই থাকক আৰু এতিয়া মই মোৰ পিছপিনে যে আপোনালোকে দেখিছে দূৰত পাহাৰখন সেইখন কি পাহাৰ বুলি ভাবে আপোনালোকে সেইখন হ'ল GMC পাহাৰ যোনখন টিভি টাৱাৰ আছে সেই দূৰত দেখিছে আপোনালোকে সেইটো হ'ল টিভি টাৱাৰ হয় মই জুম কৰি আপোনালোকক অকণমান দেখুৱাইছোঁ এ চাওক দেখিছে GMC পাহাৰ যোনটো আমাৰ GMC টিভি টাৱাৰ হয় সেইখন টাৱাৰ পাহাৰ হয় চ' বহুত ভাল লাগে ইয়াৰ পৰা আমাৰ টেৰাছৰ পৰা দেখি দৃশ্যটো এয়া হ'ল চুজিৰে বনোৱা ইডলি আৰু লগতে চাহ একাপ আৰু কিবাকিবি খালোঁ সেনে দেখালোঁ আৰু এতিয়া খাই পেলাই মই কি কৰি আছোঁ আপোনাক দেখুৱাই যাম টিন টিন টি টিন চ' মই আপোনাক দেখুৱালোঁ চাহ খালোঁ চাহ খাই অকণমান বিল্ডিঙৰ তলত নামিম বুলি ভাবিছোঁ জাষ্ট তলত বাহিৰত কোনো নাযাওঁ তলত নামি পেলাই অকণমান ৱকিং কৰোঁ জাষ্ট কেম্পাছত থাকি পেলাই আৰু চ' বলক চ' এনেকৈ খোজকাঢ়ি আছোঁ আন্ধাৰ অকণমান পোহৰ কম চ' ফ্ৰেণ্ডছ খোজকাঢ়িলোঁ আহিলোঁ আহি অকণমান মুখ হাত ধুলোঁ ভালদৰে মানে চেনিটাইজ কৰিলোঁ হাত চাত মানে কোনো বাহিৰত যোৱা নাই জাষ্ট আমাৰ নিজৰ কেম্পাছৰ তলতে অকণমান খোজকাঢ়িলোঁ জাষ্ট অকণমান ৱকিং কৰিলোঁ ৱকিং নকৰিলে মানে জানেতো স্বাস্থ্যৰ কাৰণে বহুত বেয়া আৰু নিজৰ মানে কেম্পাছতে ৱকিং কৰিলোঁ আহিলোঁ হাত মুখ ধুলোঁ চেনিটাইজন কৰিলোঁ গোটেইখিনি কৰিলোঁ এতিয়া অকণমান জাষ্ট কিবা কিবি ষ্টাডি কৰোঁ এই এনেই আৰু ঘৰ বহিব কি কৰিম আৰু কিবা কিবি ষ্টাডি কৰোঁ ষ্টাডি কৰি ভাত চাত খাই শুবৰ হ'লে আৰু চ' মই ডাষ্ট ফিনিচিংলৈকে দেখুৱাম ব্লগটো আপোনালোকে শেষলৈ চাই থাকক চ' ফ্ৰেণ্ডছ এনেদৰে হ'ল আজিৰ ডেইলি ব্লগটো খতম এতিয়া হ'ল ব্ৰহ্মপুত্ৰ ৰিজৰ্ট যাব নোৱাৰিলোঁ চ' ঘৰতে ব্লগ বনালোঁ উপায় নাই আপোনালোক ৰাতিপুৱা যিহেতু কৈছিলোঁ সপোন দেখিছিলোঁ সপোন পূৰ্ণ নকৰিলোঁ ঘৰত থাকি পেলাই আৰু উপায় নাই আৰু চ' এতিয়া কথা হ'ল কি 12:30 এতিয়া শুব ওলাইছোঁ ব্লগটো ইয়াতে শেষ কৰিলোঁ আৰু আপোনালোকে যদি মোৰ ইনষ্টাগ্ৰাম ফ'ল' কৰা নাই মোৰ ডিছক্ৰিপশ্যন ইনষ্টাগ্ৰামৰ লিংক আছে তাত আপোনালোকে চেক কৰি ফ'ল' কৰিবলৈ নাপাহৰিব আৰু তামাম টোপনি লাগিছে চ' এতিয়া আহোঁ আপোনালোকে প্লিজ ছাবস্ক্ৰাইব কৰিব লাইক এটা মাৰি দিব লাইক কৰিবলৈ নাপাহৰিব লাইক কৰিলে উৎসাহ পাওঁ চ' লগ পাব এটা বেলেগ এটা ভিডিঅ'ত চাই দিলে